বিশেষ অসুবিধাৰ বাবে এই 7 নম্বৰ খণ্ডটি আকৌ এবাৰ আপলোড কৰিবলগীয়া হৈছে, তাৰ বাবে সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। তোমাক মই কৈছিলো নাই হা, হোৱাটছআপ খুলিবা নাংকে বুলি কৈছিলো নাই? হোৱাটছআপ কোনে কৰিব দিছি? মোক তো ইনবক্সত এছ এম এছ কৰিব পাৰ, কেন কম কেন কম? দোস্তৰ মত সেইটো মই কিনি দিয়া মোবাইল, মোৰ মতে দি চলিব লাগিব। এই মোক চাম বেলেগ কথা ক'বা, বেছি বেছি কথা নকবাদা। দোকান বন্ধ কৰি ইতে ঘৰ যাই ওলাম। অঁ মাধৱ, কি হৈছে? দে দে ৰাখা। কি হৈছে মানে নকবি দে আৰ। নকওঁ দে। শুনিছা না নন্দ, গাৰ্লফ্ৰেণ্ডক মই হোৱাটছআপটো খুলিব মানা কৰিলোঁ, তাই হোৱাটছআপটো খুলিছে, মোৰ খং নুঠি কি হ'ব? তই কচোন। চা মাধৱ, আজিৰ যুগত মিলি চলিব লাগিলে হোৱাটছআপ ফেচবুক খুলবাই লাগিব দে। আৰু যদি মানুহে ছ'চিয়েল মিডিয়াক ভাল কামত ব্যৱহাৰ কৰে, বহুত ভাল কথা শিকিব পাৰি। তই জানা না নাজনা এইটো কথা? নহয় ভাই, আজিকালি আপাইগিলাক তো জানাই, কিবাকে হোৱাটছআপ নম্বৰটো পালি কিমান দিগদাৰ দে। সেইকাৰণে মই তাইক হোৱাটছআপটো খুলিব মানা কৰিছিলোঁ। তয়ো যি আৰু মাধৱ, তোৰ নিজৰ গাৰ্লফ্ৰেণ্ডৰ ওপৰত বিশ্বাস নাই? আৰু শুন, মই তোক এটা ভাল কথা কওঁ। কিয়ে? আমি দুইজন মানুহ যদি বহুত দূৰ খোজকাঢ়ি যাব লাগে, তেতিয়াহ'লে একজনে একজনৰ বাওঁহাত আৰু একজনে সোঁহাত হ'বাই লাগিব। তই বুজি পাইছা না মই তোক কি ক'ব বিচাৰিছোঁ? দুইজনে যদি ভাবে মোৰ বাওঁহাত হ'ব লাগিব বা সোঁহাত হ'ব লাগিব, তেতিয়াহ'লে কেনেকৈ হ'ব? একজনৰ বাওঁহাত বা একজনৰ সোঁহাত হ'বাই লাগিব। গোটাই ফেলিব লগা কথা কোনাই? আৰু শুন, ইটাৰ পাই যদি দুয়োৰে মিলা মিলি নাই, পিছত বিয়া হোৱাৰ পিছত কেনেকৈ সংসাৰ কৰিবি? ইটাৰ পাই তই সৰু হ'ব লাগিব বা তাই সৰু হ'ব লাগিব, গম পাইছা? মোৰ দেখা নাই কবিতা বয়েৰে কিমান ডাঙৰ ডাঙৰ কথা কয়, মই দুখো সৰু হওঁ, আৰে মূৰ্খৰ লগত তৰ্ক কৰি কি হ'ব? এইগিলাখান বাদ দি, তই যে বাইকখন চাব দিছিলি, চাইছোঁ দে। অঁ এ, মই সেইটো কাৰণতে আহিছিলোঁ ৰ। বাকী কিমানমান দাম শুনিছিনো? বেছি শুনা নাই, 25 শুনিছি। অ' তোক গ্লেমাৰ চাব দিছিলোঁ, গ্লেমাৰে না? অঁ গ্লেমাৰ চাইছোঁ, লাল কালাৰ। ক'ৰ গাড়ীখন? গাড়ীখন এঘ্ৰামেলৰে, তুলতুলৰ। অ' তুলতুলৰ? অঁ নাম্বাৰটো দিছোঁ তাৰ। দে লওঁ নাম্বাৰটো লওঁ। আৰু এনে কেইবছৰমান হৈছে বা? বেছি হোৱা নাই, মোটামুটি 3 বছৰমান হৈছে। গাড়ীৰ কাগজ পত্ৰ আছে? দে দে, মোক কিন্তু কাগজ পত্ৰ লাগিব দে। দে নাম্বাৰটো দি ৰ, লওঁ। 8134। ইটা উঠো দে, পাল্লি মই বাইকখন লৈয়ে যাম ৰ আজি। দে দে, যাবি দে। অ কবিতা, আজি এখন ললোঁ। অ কবিতা, অ কি হল? আমাৰ চিন্তা এটা কমিল দে, ইটা আৰু কবাত যাম বুলিকে যাব পাৰিম। এ হ'ব, সেকেন্ড হেণ্ড বাইক এখন লৈ ইমান লেবেল দি থাকিব নাংগে, নতুন এখন লবাক লাগিতো যোগ্য নহলে। এ তুমিও যি আৰু, নতুন বাইক নালগে নহয় আমাক, নতুন বাইকখন লবা লাগলি পইচা লাগব না নাই? মোক ইটা ফাৰ্মক লাগিহে আজ কৰবাক লাগি ইটা বাইক এখন লাগে, সেকেন্ড হেণ্ড বাইক হ'লেও হ'ব, কি ইমান আপত্তি কৰিব লাগে তাতে? ঐ তোমাৰ কাণ্ড জ্ঞান নাই,
মই ৰাতিপুৱাৰ পৰাই ঘৰত নাই বাহিৰত আছো মানুহটো এক কাপ চাহ বনাই দিব নোৱাৰ নেকি ইয়াতে মোবাইল টিপি থাকিলে কি হ'ব য চাহ এক কাপ বনাওঁ কবিতা শুনাছো কি হ'ল হে মোবাইলটো দে আছো কিনো ইমান মোবাইলটো টিপি থাক একো নাই মোবাইলত মাধৱে ঠিকে কৈছিল এন্দক বেছি লাই দিলেও বেয়া মোবাইল চোবাইল ভাঙি পেলাম মোৰ কেতিয়াবা এ চালক আৰু যে ইমান গৰম গৰম দেখাইছে ঘৰত একো আঞ্জা পাচলি নাই নিমখ তেল দি ভাত খাব লাগিব পিছত গম পাব য য হ'ব য কিবা এটা কৰি আছো য মই ঘৰৰ পৰা অলি যাওঁতে ক'বা লাগে কি আছে কি নাই অলিহে গম পাম পাকঘৰত কি আছে কি নাই এতিয়া হাল্লা লগাইছে অ মোক নাই তো মোক নাই কি যি হ'ব এটা কাম কৰোঁ নেকি মণিদাহঁতৰ পিছফালে আইতাটোৱে সিঁচি দিওঁ মণিদাকো লগ ধৰোঁ যাই ফালে একবাৰ মাছো পোৱা যাব অলপমান ৰহ সেইটোৱে কৰোঁ ৰহ মানুহখিনি ভালকে নামতাই হৈছে মণিদাক কলো বোলে বলক মণিদা আপোনালোকৰ পিছৰ আইতাটো শিকিছো মণিদাই মোক ৰাস্তাৰ পৰাই ঘৰতে সোমাব নিদিলাক আগতে মণিদাৰ লগত সেই খালটোত কিমান মাছ ধৰিছিলো অ কবিতা এটা কাম কৰোঁ দিয়া তুমি কোৱাৰ দৰে স্কুলৰ কাষতে এটা ৰুম চাওঁ দিয়া এতে আৰু কিমান আৰু অপমান সহ্য কৰি থাকিম ভালে হ'ল এই চাঞ্চতে কিবাকে গাঁৱৰ পৰা ওলাই যাব পাৰিলে আৰু চিন্তা নাই আৰু এ হেৰি কৰিম দিয়া ভাটিবিলাক লাগি স্কুলৰ কাষতে এটা ৰুম চাম দিয়া এই চাঞ্চতে যাব পাৰিম দে ইয়াৰ পৰা কিবাকে Thank you.
দামে দে এটা রুম চাবা। মই কি কম আৰু, তই যি ভাল দেখা তাকেই কর। ও রুটা, দুঃখ কৰিব নালাগে দে রুটা। ও